ভিক্টরে আরক্ষী যোগান ধরা দ্বিতীয়টো ফোন ট্যাপিং, দালাল প্রার্থীর কথোপকথন বন্দী ফোন ট্যাপিংত, এটার পাছত আনটো চাঞ্চল্যকর ফোন ট্যাপিং। ফোন ট্যাপিংত স্পষ্ট তৃতীয় চতুর্থ বর্গর চাকরির নামত দরদাম চলার কথা। এজন প্রার্থী এটা দালালর হইতে ফোনত হয়েছিল চাকরির নামত বহু কথা। নয় দেউতা এনেকে কৈছিলে মানে আগতে কিমান দিব লাগিব পিছত কিমান দিব লাগিব সেইটো দিছিলে মানে। কিমান তারিখে কিমান ধন দিব লাগিব সেই সকলো কথা ফোন ট্যাপিংত বন্দী। এনে আপোনাক কিমান তারিখ মানত দিব লাগিব এইটোতো প্রার্থীর বিশ্বাস জন্মাবলৈ দালালে কি কয় শুনক। নহয় আপনার ক্যাশ দিব লাগিব নে একাউন্টত আগতীয়াকে লগ পাব পাৰিব পাৰিম নে? এতিয়া মই ভাইটি বহুত ব্যস্ত হৈ আছো, এতিয়া ইণ্টাৰভিউ চলি আছে, মই ব্যস্ত হৈ আছো। যদি তুমি কিবা কথা পাতিবলৈ আছে লগ কৰিব পাৰিবা, তেনেকে আগতীয়াকে লগ কৰিবলৈ ইয়াত ইণ্টাৰভিউ জেগাত মোবাইল ফোনটোকে ভিতৰত ভৰাবলৈ দিয়া নাই। তুমিতো এনেইতো আহিলে তোমাক লগ কৰিবলৈ নিদিব নহয়, গতিকে লৈ মোৰ তোমালোকে যদি ইচ্ছা আছে প্ৰথমতে মোৰ লগত ফোনত যোগাযোগ কৰি কামখিনি কৰা, বোলে পইচা পাতি কেনেকে হেৰি কৰিব লাগে এইটো যোগাৰ কৰিলা, তাৰপিছত কথা পতা। মোক এছ টি ল'ৰা দুটা তিনিটা লাগে, আছে নেকি আৰু এছ টি ল'ৰা? এছটি ল'ৰা আছে নহয় মানে টাউনতে আমাৰ খুৰা এজন, তাকে খুৰাক ফোন কৰিম, আপুনি খুৰাৰ লগত কথাটো পাতিবলৈ দিম। এইবিলাক খুৰা চুৰা হয়, যদি তোমাৰ কিবা ইণ্টাৰেষ্ট আছে তুমি বেছি দেৰি শুনা ভাইটি, মই এছ টি পোষ্ট খালী আছে কাৰণে কৈছো মই এছ টি ইনচাৰ্জ হয়। হা, এছ টি ল'ৰা কোনোবা সোমাবলৈ গ'লে মোৰ থৈ দিয়ে সোমাব লাগিব, ইনচাৰ্জ হয় মই। গতিকে তুমি যদি ইচ্ছা আছে ঘৰত কথা পাতা আৰু সোনকালে সোনকালে পইচা এটা পে'মেণ্ট কৰি দিলে মানে তুমি তোমাৰ পোষ্টটো ভেকেঞ্চিটো কনফাৰ্ম হৈ আছে বুলি তুমি মানে নিশ্চিন্ত মনত থাকিব পাৰা। এতিয়া এনেই ধৰা মই পইচা দিবলৈ যাম, কথা পাতিবলৈ আহিম, এইবিলাক আৰু ইমান দীঘলীয়া প্ৰচেছ কৰি লাভ নাই। যদি পইচা দিবলৈ মন আছে তুমি তাত থাকিও কৰিব পাৰা, মই একাউণ্ট নম্বৰ দিম, একাউণ্টত পে'মেণ্ট কৰা, ডকুমেণ্টছ চকুমেণ্টছখিনি হোৱাটছএপত দি দিয়া, দি দিয়াৰ পিছত মই গোটেই কামখিনি কৰি ৰাখিম, তাৰ লগত কথা পাতি অপ্টে কৰি ৰাখিম। এদিন তুমি মোৰ ওচৰলৈ আহা, মোৰ ওচৰত আহি পিনি মোক লগ কৰি যোৱা ন, হয়নে? হ'ব বাৰু ছাৰ, মই যিমান পাৰে তিমান আগতীয়াকৈ চেষ্টা কৰিছোঁ। প্ৰাৰ্থীয়ে আকৌ সুধিলে এছ টি কোটাত চাকৰি দিব পাৰে দালালে, সেই কথাও ক'লে ফোনত। মোক আৰু এছ টি ল'ৰা লাগে, যদি এছ টি ল'ৰা তুমি মোক দিব পাৰা ন, মই তোমাক কিবা এটা হেল্প কৰিম, মোক এছ টি ল'ৰা খুব দৰকাৰ হৈ আছে আৰু। বাৰু হ'ব ছাৰ, মই আজি লগৰ দুজনমান আছে পাতি চাই লওঁ। অঁ, কিন্তু কিন্তু পইচা দিব পাৰা হা, পইচা দিব নোৱাৰা ল'ৰাটো কথা পাতি লাভ নাই, অ'কে? হ'ব ছাৰ। বাৰু ভিক্টৰে বাৰে বাৰে এনেকুৱা নাছিল শেষলৈ যুঁজি যোৱাৰ কথা। বারে বারে কৈছিল ভিক্টরে মই মোৰ ছাত্র ছাত্রীর বাবে আছো, এনেবোৰ প্রমাণ দিয়ার পাছতো আরক্ষীয়ে নাটকীয়ভাবে গ্রেপ্তার কৰিছিল ভিক্টর দাসক। দালালজনে ফোন ট্যাপিংত কোৱা এই ছাৰজন কোন, কোন ছাৰৰ আশীর্বাদত এনে একাংশ দালালে ৰাজ্যত চলাই গৈছে চাকৰিৰ কলা বজাৰ।